সমূহৰ বৃদ্ধি হ'ব বহন ক্ষমতা বঙাইগাঁও শোধনাগাৰৰ 2.75 মিলিয়ন মেট্ৰিক টনৰ পৰা 5 মিলিয়ন মেট্ৰিক টনলৈ ডিগবৈ শোধনাগাৰৰ ক্ষমতা বৃদ্ধি কৰাৰ লগতে পৰিসৰ বৃদ্ধি কৰাৰ কথাও উল্লেখ কৰিছে কেন্দ্ৰ মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে শীঘ্ৰে বজাৰলৈ উচ্চমান সম্পন্ন আযুক্ত অৰ্থাৎ ফাইবাৰ সিলিণ্ডাৰ আহিব বুলি উল্লেখ কৰিছে মহিলাসকলৰ সুবিধাৰ বাবে এই ব্যৱস্থা লোৱা হৈছে বুলি মন্তব্য কৰিছে ৰামেশ্বৰ তেলীয়ে লগতে এই ধৰণৰ আযুক্ত সিলিণ্ডাৰৰ ব্লাষ্ট হোৱাৰ কোনো সম্ভাৱনা নাই আযুক্ত সিলিণ্ডাৰৰ ভিতৰত কিমান গেছ থাকিব সেয়া বাহিৰৰ পৰা প্ৰত্যক্ষ কৰিব পৰা যাব বুলিও কয় কেন্দ্ৰীয় মন্ত্ৰী গৰাকীয়ে ইথানল মিহলি পেট্রোল ব্যৱহাৰ কৰাৰ ফলত গাড়ীবোৰৰ কোনো ধৰণৰ সমস্যা হোৱা নাই বুলি কয় ৰামেশ্বৰ তেলী বাহিৰৰ উন্নত দেশসমূহে বহু আগৰে পৰা ইথানল মিহলি তেল ভৰাই গাড়ী চলোৱাৰ কথাও কয় অসমত ইথানল প্ৰস্তুত কৰাৰ বাবে 7টাকৈ প্ৰতিষ্ঠানৰ লগত চুক্তি কৰা বুলি কয় কেন্দ্ৰীয় মন্ত্ৰী গৰাকীয়ে জালুকবাৰী সমষ্টিৰ বেজেৰাত কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কামৰূপ জিলাৰ 480 গৰাকী হিতাধিকাৰীৰ মাজত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ পলিচি বিতৰণ কৰে কৃষি বিভাগৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী আশীষ ভূটানী কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতা কামৰূপ জিলাৰ উপায়ুক্ত কৈলাস কাৰ্তিক এন উপস্থিত থাকে অনুষ্ঠানত বড়ো ধান আৰু কুঁহিয়াৰ খেতি সামৰি ল'ব এই বীমা আঁচনিয়ে প্রধানমন্ত্রী ফসল বীমা যোজনা এই এই কথা